আমি মধ্যাহ্ন ভোজনৰ চাউল চাৰিটা সমবায়ৰ পৰাই আমি লাভ কৰোঁ। যোৱা ছেপ্টেম্বৰ মাহত আমি আগষ্টৰ ছেপ্টেম্বৰ মাহৰ চাউলটো লাভ কৰিছিলোঁ। তাৰপিছতে সেয়া চাউলকে আমি ল'ৰা ছোৱালীক নিয়মিতভাৱে খুৱাই আছোঁ। কিন্তু আজি যেতিয়া নতুন চাউল ব্যৱস্থা খোলে, খোলোতে তাত দেখা পাওঁ অলপ প্লাষ্টিকৰ নিচিনা মানে তেনেকুৱা চাউল দেখা পাওঁ। তাৰপিছত সেইখিনি আমি চালোঁ, ভালকৈ পিটিকি পেলাইও চালোঁ, ধৰিব নোৱাৰিলোঁ। তাৰপিছত আমি পুৰি চালোঁ, পুৰি চাওঁতেও প্লাষ্টিকৰ নিচিনা দেখা পালোঁ। তাৰপিছত আমি সেই চাউলখিনি অলপ পানীত মানে ভিজাই থ'লোঁ। সেয়া চাউল অলপমান ভিজালোঁ আৰু যিটো আমাৰ সাধাৰণতে যিটো ভাল চাউল সেইটো অলপমান ভিজালোঁ। ভিজাওঁতে যিটো আমাৰ ভাল চাউল সেইটো তেনেকৈয়ে থাকিলে, আৰু আনটো আমি যিটো সন্দেহ কৰিছিলোঁ সেই চাউলটো কি হ'ল, মানে পিঠাগুড়ি নিচিনা আকাৰ হৈ গ'লগৈ, পেলপেলীয়া নিচিনা, কিবা বেয়া দেখিবলৈ তেনেকুৱা মানে বেয়া নিচিনা হৈ গ'ল। সেইকাৰণে সেইটোতো আমি প্ৰত্যেকদিনে আমি ল'ৰা ছোৱালীক তেনেকুৱা চাউল খুৱাই আছোঁ। আমি আজি যেতিয়া সেই চকু সেইখিনি চাউল আমাৰ চকুত পৰিল, লগে লগে আমি চিআৰচি মহোদয়ক আমি কথাটো জনালোঁ। গতিকে আমি তেখেতৰ জৰিয়তে এইটো উৰ্ধতম কৰ্তৃপক্ষলৈ প্ৰেৰণ কৰোঁ আৰু তাৰ কাৰণে যাতে চৰকাৰীভাৱে কিবা এটা বিহিত ব্যৱস্থা কৰে তাৰ বাবে আমি অনুৰোধ জনাইছোঁ। তেতিয়া বস্তুটো পিটিকাটো হ'ব। পোৱালি খুৱাই পেলাই বেমাৰে হ'ব, আমিও খাই আছিলোঁ।